Hello everyone, my Priyamee Gogoi, my অন্যটা ভিডিওলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ মাজলৈ স্বাধীনতা দিবসৰ ওপৰত কেইটামান প্ৰশ্ন উত্তৰ লৈ আহিছো আৰু আপোনালোকে যদি স্বাধীনতা দিবসৰ বিষয়ে মানে জানিব খোজে তেন্তে আপোনালোকে মোৰ আগৰটো ভিডিও চাব পাৰে আৰু সেই ভিডিওটোৰ লিংক মোৰ ডেসক্ৰিপচনত দি থোৱা আছে আপোনালোকে চাব। আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়া সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰি ল'ব আৰু যদি এই ভিডিওটো চাই ভাল লাগে তেন্তে লাইক কমেন্ট আৰু শেয়াৰ কৰি দিব। বলক তেন্তে আমি এটা ভিডিওটো আৰম্ভ কৰো। এক নম্বৰ, আমাৰ দেশ ভাৰতবৰ্ষ কেতিয়া স্বাধীন হৈছিল? ইয়াৰ উত্তৰ হ'ল 1947 চনৰ 15 আগষ্ট তাৰিখে। দুই নম্বৰ, ভাৰতৰ প্ৰথম স্বাধীনতা সংগ্ৰাম বুলি কোনটো বিদ্ৰোহক কোৱা হয়? ইয়াৰ উত্তৰ হ'ল চিপাহী বিদ্ৰোহক। তিনি নম্বৰ, ভাৰতীয় জাতীয় পতাকাৰ দৈৰ্ঘ্য আৰু প্ৰস্থ অনুপাত কিমান? ইয়াৰ উত্তৰ হৈছে 3:2। চাৰি নম্বৰ, 1947 চনৰ 15 আগষ্টত সৰ্বপ্ৰথমে লাল কিল্লাত কোনে জাতীয় পতাকা উত্তোলন কৰিছিল? ইয়াৰ উত্তৰ হ'ল জৱাহৰলাল নেহৰুৱে। পাঁচ নম্বৰ, অশোক চক্ৰৰ কেইডাল শলা থাকে? ইয়াৰ উত্তৰ হৈছে 24ডাল। ছয় নম্বৰ, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতটো কি? ইয়াৰ উত্তৰ হৈছে জনগণমন। সাত নম্বৰ, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতটো কিমান সময়ৰ ভিতৰত গাই শেষ কৰিব লাগে? ইয়াৰ উত্তৰ হৈছে 52 ছেকেণ্ডৰ ভিতৰত। আঠ নম্বৰ, জনগণমন ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত কেতিয়া হৈছিল? ইয়াৰ উত্তৰ হ'ল 24 জানুৱাৰী 1950 চনত। ন নম্বৰ, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতটো কোনে ৰচনা কৰিছিল? ইয়াৰ উত্তৰ হ'ল ৰবীন্দ্ৰনাথ ঠাকুৰে। দহ নম্বৰ, স্বাধীন ভাৰতৰ গৱৰ্ণৰ জেনেৰেল কোন আছিল? ইয়াৰ উত্তৰ হ'ল লৰ্ড মাউণ্টবেটেন। এঘাৰ নম্বৰ, কিমান চনত অসম ইংৰাজৰ অধীনলৈ যায়? ইয়াৰ উত্তৰ হ'ল 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ পাছত। বাৰ নম্বৰ, ব্ৰিটিছ শাসনৰ বিৰোধিতা কৰা প্ৰথম অসমীয়া ব্যক্তি কোন আছিল? ইয়াৰ উত্তৰ হ'ল গুমধৰ কোঁৱৰ। তেৰ নম্বৰ, ভাৰতৰ জাতীয় পতাকা কোনে ডিজাইন কৰিছিল? ইয়াৰ উত্তৰ হ'ল পিংগালী ভেংকয়া। চৈধ্য নম্বৰ, মহাত্মা গান্ধীয়ে কাক দেশপ্ৰেমিকৰ দেশপ্ৰেমিক আখ্যা দিছিল? ইয়াৰ উত্তৰ হ'ল সুভাষ চন্দ্ৰ বসু। পোন্ধৰ নম্বৰ, ভাৰতৰ স্বাধীনতা দিৱস কোন তাৰিখে পালন কৰা হয়? ইয়াৰ উত্তৰ হ'ল 15 আগষ্ট। ষোল্ল নম্বৰ, জাতিৰ পিতা বুলি কাক কোৱা হয়? ইয়াৰ উত্তৰ হ'ল মহাত্মা গান্ধী। সোতৰ নম্বৰ, ব্ৰিটিছসকলে ভাৰতত কিমান বছৰ ৰাজত্ব কৰিছিল? ইয়াৰ উত্তৰ হ'ল 200 বছৰ। ওঠৰ নম্বৰ, ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম মহিলা শ্বহীদ কোন? ইয়াৰ উত্তৰ হ'ল কনকলতা বৰুৱা। ঊনৈছ নম্বৰ, স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰ হ'ল পণ্ডিত জৱাহৰলাল নেহৰু। বিশ নম্বৰ, ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে 15 আগষ্টৰ দিনা ক'ত পতাকা উত্তোলন কৰে? ইয়াৰ উত্তৰ হ'ল দিল্লীৰ লাল কিল্লাত। একৈছ নম্বৰ, স্বাধীনতা সংগ্ৰামৰ প্ৰথম অসমীয়া শ্বহীদ কোন? ইয়াৰ উত্তৰ হ'ল পিয়লি ফুকন। বাইছ নম্বৰ, 2023 চনৰ স্বাধীনতা দিৱসটো ভাৰতৰ কিমান সংখ্যক স্বাধীনতা দিৱস? ইয়াৰ উত্তৰ হ'ল 77 সংখ্যক। তেইছ নম্বৰ, স্বাধীনতাৰ আগত ভাৰত কাৰ অধীনত আছিল?
ইয়াৰ উত্তৰ হ'ল ব্ৰিটিছৰ। 24 নম্বৰ, বন্দে মাতৰম গীতটো কোনে ৰচনা কৰিছিল? ইয়াৰ উত্তৰ হ'ল বংকিমচন্দ্ৰ চট্টোপাধ্যায়। 25 নম্বৰ, ভাৰতে কেতিয়া পূৰ্ণ স্বৰাজ লাভ কৰিছিল? ইয়াৰ উত্তৰ হ'ল 1930 চনৰ 26 জানুৱাৰী। 26 নম্বৰ, ব্ৰিটিছসকলে ভাৰতলৈ কিয় আহিছিল? ইয়াৰ উত্তৰ হ'ল ব্যৱসায় বাণিজ্য কৰিবলৈ। 27 নম্বৰ, মোক তেজ দিয়া মই স্বাধীনতা দিম এই কথাষাৰ কোনে কৈছিল? ইয়াৰ উত্তৰ হ'ল নেতাজী সুভাষ চন্দ্ৰ বসুৱে। 28 নম্বৰ, 2023 চনৰ ভাৰতৰ স্বাধীনতা দিৱসৰ থিম কি? ইয়াৰ উত্তৰ হ'ল নেশ্যন ফাৰ্ষ্ট অলৱেজ ফাৰ্ষ্ট। 29 নম্বৰ, স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰ হ'ল ৰাজেন্দ্ৰ প্ৰসাদ। 30 নম্বৰ, সাৰে জাহাজে আচ্ছা গীতটি কোনে ৰচনা কৰিছিল? ইয়াৰ উত্তৰ হ'ল মহম্মদ ইকবাল। 31 নম্বৰ, ভাৰতৰ ক'ত একে সময়তে তিনিখন পতাকা উত্তোলন কৰা হয়? ইয়াৰ উত্তৰ হ'ল ৰাষ্ট্ৰপতি ভৱনত।